অসম আৰক্ষীত চাকৰি মুঠ পদ 597টা উক্ত পদসমূহ উপ পৰিদৰ্শক পদত নিযুক্তি দিয়া হ'ব মুঠ পদৰ অন্যান্য পিছপৰা শ্ৰেণী 136টা অনুসূচিত জাতি 14টা অনুসূচিত জনজাতি প্ৰাবৃত্য 4টা অনুসূচিত জনজাতি ভৈয়াম 27টা আৰু অসংৰক্ষিত 416টা অৰ্হতা স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব বয়স 20 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'ব লাগিব আবেদনৰ অন্তিম তাৰিখ 30 নৱেম্বৰ 2019 সবিশেষ জানিবলৈ চাওক www.slprbassam.in গুৱাহাটী বিশ্ববিদ্যালয়ত চাকৰি পদসমূহ কোষাধ্যক্ষ আৰু উপ অভিযন্তাৰ এটা পদত নিযুক্তি দিয়া হ'ব আবেদনৰ অন্তিম তাৰিখ 26 নৱেম্বৰ 2019 নিৰ্ধাৰিত তাৰিখৰ ভিতৰত প্ৰাৰ্থীগৰাকীয়ে শিক্ষাগত অৰ্হতা নথিপত্ৰৰ আবেদন প্ৰেৰণ কৰিব লাগিব সবিশেষ জানিবলৈ চাওক www.guwahati.ac.in ধেমাজি সমাজ কল্যাণত চাকৰি মুঠ পদ 3টা পদসমূহ হৈছে মহিলা কল্যাণ বিষয়া 1টা জিলা সমন্বয়ক 2টা অৰ্হতা 2টা পদৰ বাবে সমাজকৰ্ম বিষয়ত স্নাতকোত্তৰ ডিগ্ৰীধাৰী হ'ব লাগিব আবেদনৰ অন্তিম তাৰিখ 21 নৱেম্বৰ 2019 সবিশেষ জানিবলৈ চাওক www.dhemaji.gov.in বিশ্বনাথৰ উপায়ুক্ত কাৰ্যালয়ত চাকৰি মুঠ পদ 7টা জুনিয়ৰ এছিষ্টেণ্ট 6টা EVM গুদামৰখীয়া 1টা বয়স 18 বছৰৰ পৰা 43 বছৰৰ ভিতৰত হ'ব লাগিব অৰ্হতা যিকোনো স্নাতক লগতে কম্পিউটাৰ সমূহীয়া ডিগ্ৰীধাৰী হ'ব লাগিব আবেদনৰ অন্তিম তাৰিখ 26 নৱেম্বৰ 2019 সবিশেষ জানিবলৈ চাওক www.bishwanath.gov.in